যিখিনি সময়ত ৰঞ্জন কাণ্ডয়ে সমগ্র ৰাজ্যজুৰি চাঞ্চল্যৰ সৃষ্টি কৰিছে সেইখিনি সময়ত চৌধুৰী পৰিয়ালৰ আন কিছুমান তথ্যই সমগ্র ঘটনাটো আৰু অধিক ৰহস্যঘন কৰি তুলিছে কথাবোৰ মুকলি কৰিব পৰা নাযায় পৰিতাপৰ বিষয় যে আপোনাৰ জয় অৰ্থাৎ মৃত্তিক চৌধুৰী কিন্তু ধোঁৱা তুলসীৰ পাত নহয় কিন্তু কি কৰিব আইনৰ কিছুমান সুৰংগ থাকি যায় মৃত্তিকে আপুনি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰক যে আপোনাৰ ছোৱালীক যাতে সু শৰীৰে উভতাই পায় সি এনেকুৱা কি কামত লাগিছে ক'ব নোৱাৰো ঘৰখনৰ এনেকুৱা এটা অৱস্থাত তাৰ আকৌ গুৱাহাটীলৈ যোৱাটোহে ডাঙৰ কথা মুঠৰ ওপৰত তাৰ মনটো ইয়াত নাই আন ক'ৰবাতহে আছে এটা কাম কৰিবচোন আপুনি তাক অকণমান বুজাবচোন আপুনি বুজালে সি বুজিব ডেড বডি ওলাইছে ক'ত মহিলাৰ চিন্তা কৰিবলগীয়া একো নাই সেইটো এটা বেলেগ কেছ মই ফোন নকৰালৈকে আপুনি থানালৈ আহিব নালাগে মই এতিয়া অন্য এটা কেছলৈ যাব লাগে আপুনি যাওক ঠিক আছে এইটো কেনেকুৱা কথা তিনিমাহ আমাৰ দৰমহা বন্ধ থাকিব ৰবাচোন তেনেকুৱা নহ'বও পাৰে উপমান্য ছাৰে জাষ্ট অনুমান কৰিহে কথাটো কৈছে নহয় ছাৰৰ ঘৰৰ যিটো অৱস্থা দুই তিনিমাহ দৰমহা নোহোৱাটো খাটাং ছাৰ এজন ধনী মানুহ তেওঁলোকৰ কথা বেলেগ আমি ক'লে একো লাভ নহ'ব বিনা দৰমহাত আমি তিনিমাহ কেনেকৈ চলিম মোৰ মতে আমি আৰু দুই তিনিদিন বাট চাওঁ ছাৰ আহিলে ছাৰৰ লগত আমি কথাটো আলোচনা কৰিব লাগিব মই বেলেগ এটা কথাই ভাবিছোঁ ইয়াত দুবছৰ চাকৰি কৰিলোঁ দৰমহা বঢ়াম বুলি কয় কেনেকুৱা বঢ়ালোঁ ইয়াত আৰু এনেকৈ নোৱাৰি ভাল কোম্পানী আহিলে ভাল কোম্পানীত যাব লাগিব নিজৰ লাইফ নিজৰ কথা সঁচাকৈ বেলেগ কোম্পানী অফাৰ আহিছে নেকি যা যদি কবি মইতো যোৱাটো খাটাঙি ছাৰৰ ঘৰত যিটো অৱস্থা এই কোম্পানীত তলৰ লগতো খাটাঙি
পাৰে শর্মিলা তুমি আহা আহা বহা কি হল মন ভাল নহয় নেকি নাই ঠিকে আছে আন্টি গুড আছে কি হল আজি আহি আন্টিক বিচাৰিলা যে বিশেষ কথা কেইটামান আলোচনা কৰিবলগীয়া আছে আন্টি থাকিলে ভাল লাগিব এক মিনিট মা মা গৈছো আজি অফিচলৈ নগলা নাই নগলো মনটো কিবা এটা ভাল লাগি থকা নাই সেই সম্পৰ্কে কথা কিছুমান পাতিবলগীয়া আছে সেইকাৰণে শর্মিলা তুমি আহিলা শর্মিলা আহি আজি তোমাক বিচাৰিছে কি কথা ঠিক নাই কিবা হেনো বিশেষ কথা আছে কি কথা শর্মিলা কোৱা ছাৰ আৰু মেট্ৰিক অফিচতহে আছে ন অঁ দুয়োজন অফিচলৈকে গৈছে আনৰ কথা ভাবি থাকিলেতো অফিচ নচলিব সেইকাৰণে ময়ে জোৰ কৰি পঠিয়াইছোঁ বাৰু কোৱাচোন কি কথা কিবা চাগে অফিচৰ কথাই আলোচনা কৰিবলগীয়া আছে একচুৱেলি আণ্টি মই মোৰ পাৰ্চনেল কথা এটাহে আলোচনা কৰিবলৈ ইয়ালৈ আহিছিলোঁ সিদ্ধান্ত লৈয়ে লৈছোঁ এতিয়া মাত্ৰ আপোনালোকক জনাবলৈহে বাকী মেট্ৰিকক ক'বলৈ মোৰ সাহস নাই কিন্তু আপোনালোকৰ ঘৰখনৰ লগত মোৰ এটা ভাল ৰিলেশ্যনশ্বিপ আছে সেইকাৰণে আপোনালোকক জনালোঁ আৰু এইটোৱে মোৰ শেষ সিদ্ধান্ত শর্মিলা তুমি এইবোৰ কি কৈছা হঠাৎ এনেকুৱা এটা সিদ্ধান্ত শর্মিলা তোমাৰ হৈছে কি তাৰমানে পাৰিজাতে তোমাক ফোন কৰি মোৰ কথা কিবা বেয়াকৈ লগাইছে ন ঠিকে আছে দিয়া আৰু তুমি ভনীয়াৰ কথা বিশ্বাস কৰি মোৰ লগত তৰ্ক কৰিবলৈ আহিছা তৰ্ক নহয় এয়া তৰ্ক নহয় যদি কি তুমিতো তোমাৰ ভনীয়াৰকহে মোতকৈ বেছি বিশ্বাস কৰা হ'ব মই মোৰ পাৰ্চনেল কথা এটাহে আলোচনা কৰিবলৈ ইয়ালৈ আহিছিলোঁ সিদ্ধান্ত লৈয়ে লৈছোঁ এতিয়া মাত্ৰ আপোনালোকক জনাবলৈহে বাকী মেট্ৰিকক ক'বলৈ মোৰ সাহস নাই আৰু ছাৰক ক'বলৈ মোৰ ভাল লগা নাই কি হ'ল শর্মিলা আজি ইমান গহীন গহীনকৈ কথাবোৰ কৈ আছা কথা কি আণ্টি আপোনালোকে কথাবোৰ শুনি মোৰ ভুল নুবুজিব নাই নাই তোমাক ভুল নুবুজো তুমিতো আমাৰ ঘৰৰে ছোৱালী তোমাক কেনেকৈ ভুল বুজিম শর্মিলা কথাটো কোৱাচোন মই একেবাৰে গুৱাহাটী শ্বিফ্ট কৰিম বুলি ভাবিছোঁ ইমান দিনে উত্তৰণ ভেলী কোম্পানীত এগৰাকী এমপ্লয়ী হিচাপে কাম কৰি যথেষ্ট অভিজ্ঞতা হ'ল এতিয়া এইবোৰ এৰি মাৰ কামবোৰ কৰিম বুলি ভাবিছোঁ কথাবোৰ মই আনুষ্ঠানিকভাৱে অফিচত জনাম কিন্তু আপোনালোকৰ ঘৰখনৰ লগত মোৰ এটা ভাল ৰিলেশ্যনশ্বিপ আছে সেইকাৰণে আপোনালোকক জনালোঁ আৰু এইটোৱে মোৰ শেষ সিদ্ধান্ত শর্মিলা তুমি এইবোৰ কি কৈছা হঠাৎ এনেকুৱা এটা সিদ্ধান্ত শর্মিলা তোমাৰ হৈছে কি এনেকৈ তুমি গুৱাহাটীলৈ কিয় যাবা দাদা বৰ ডাঙৰ কথা এটা হ'ল আজি তোৰ নামত ঘৰলৈ এখন চমন আহিছে তোক বিচাৰি নোপোৱা দেখি থানাৰ পৰা এখন কাগজ আহিছে এতিয়া মই কি কৰোঁ কি হ'ল দাদা তই একো মাত বোল কৰা নাই যে মই কি কৈ আছো শুনিছনে নাই তুমি বাৰু কেনেকুৱা ধৰণৰ ছোৱালী পাৰিজাত বৌ অঁ মই ঘৰলৈ পুলিচ আহিছে চামন আহিছে এইবোৰ কথা দাদাক ফোন কৰি কিয় কৈ থাকিব লাগে তুমি কিছুমান কথা নাজানা নেকি দাদা গুৱাহাটীত কামত ব্যস্ত থাকে এইবোৰ কথা মাজতে ফোন কৰি জনাই থাকিলে কামবোৰ ভালকৈ মনোযোগ দি কৰিব পাৰিব নেকি কিন্তু বৌ কোনো কিন্তু নাই এইবোৰ সাধাৰণ জ্ঞান তোমাৰ নিচিনা ছোৱালী এজনীৰ থকাটো বৰ দৰকাৰ এনে দেখোন বৰ মুখ চলাব এতিয়া কি হ'ল তাৰমানে এইবোৰ কথা কৈ দাদাই আৰু অশান্তি দিবৰ মন নে পুলিচত ধৰাই লকাপত ভৰাবলৈ মন কাম নাই যদি এনেই ফোন কৰি নাথাকিবা হেল্ল' হেল্ল' পুলিচৰ চামোন আহিছে নাই নাই মই তোমাৰ কোনো কথাই নুশুনো তুমি এনেকুৱা এটা সিদ্ধান্ত কিয় ল'বা তোমাৰ মগজুত নিশ্চয় কোনোবাই আমাৰ ঘৰৰ কথা কিবা সোমোৱাইছে শর্মিলা তুমি নাথাকিলে কেনেকৈ হ'ব প্লিজ এনে সিদ্ধান্ত তুমি নল'বা আপোনালোকে মোক ভুল নুবুজিব মই আপোনালোকক কাকো বেয়া পাই ইয়াৰ পৰা যাব বিচৰা নাই প্লিজ মোক আৰু ইয়াতে থাকিবলৈ বাধ্য নকৰাব
এই উত্তেরণ ভ্যালি কোম্পানি আর আপনার পরিয়ালের থাকিব মই বহুত ইচ্ছা করেছিল, কিন্তু সকলো কথা আবেগে চালে নহব, প্র্যাকটিক্যাল হবও লাগিব। আর এটা মানে কথাব যুক্তি বিচার করছো, মই আর ইয়াত থাকাটা পসিবল নহব। যদি সপন মোৰ জীৱনত কেতিয়াও পূর্ণ হয় সেইবোৰ কথা ভাবি মানে সময়ব নষ্ট করব বিচরা নাই, তাতকৈ বেটার মই মোৰ মার লগত যাই ভাল। মায়ে বহুদিন আগতেই মোক ইয়ারপা গুহাটিলে উভতাই নিব বিচাৰিছিল, কিন্তু মইহে এতিয়া দেখিছো মায়ে সকলোবোৰ কথাই শুদ্ধ কৈছিল। এনেকৈ তুমি যাওঁ বুলি ক'লে আঙ্কেলে তোমাক যাবলৈ নিদিব নহয়, আৰু মেট্ৰিকৰ কি হ'ব? আঙ্কেলক মই বুজাম, যাবতো লাগিবই। মেট্ৰিকৰ একো নহয় আন্টি, মই নাথাকোঁতে যেনেকৈ চলিছিল তেনেকৈ চলি থাকিব। মেট্ৰিক মোৰ ভাল ফ্ৰেণ্ড আছিল আৰু আগলৈ হৈ থাকিব। কথাবোৰ আকৌ এবাৰ ভালকৈ ভাবি চোৱা, সময় লোৱা। তুমি যি বিচাৰিছা দেউতাৰ লগত পাতা, দেউতাই নিশ্চয় কিবা এটা চলিউশ্যন দিব, কিন্তু প্লিজ আমাক এৰি নাযাবা। মই তোমাৰ লগত তোমালোকৰ ঘৰখনৰ লগত সদায় থাকিম কাবেৰী, মাত্ৰ আগৰ দৰে নহয়, কাৰণ মোৰো এটা ফিউচাৰ আছে। মিডিয়া ছ'চাইটিত মেট্ৰিক আৰু মোৰ কথাটো যিদৰে ওলাইছে মই সঁচাকৈ বৰ দুখ পাইছোঁ। হিচাপে মই পুলিচ মিডিয়া এইবোৰত সোমাব বিচৰা নাই, লাইফটো মই ইমান কমপ্লেক্স হোৱাটো বিচৰা নাই, কাৰণ মই মোৰ কামক লৈ খুব ব্যস্ত। গতিকে চৰি, আংকেল আৰু মেট্ৰিকক কথাবোৰ ক'ব। আংকেলক মই ফৰ্মেলি ৰেজিগনেশ্যন লেটাৰ দিম, মেট্ৰিকক মই একো ক'ব নোৱাৰোঁ, আপোনালোকে তাক ক'ব। মই আহোঁ, আপোনালোকে ভালদৰে থাকিব। মই তোমাক ভালকে সুধিছো, তুমি মোক ভালকে উত্তৰ দিয়া। আরে সুধা আকৌ, ভন্টিক ফোন কৰি তুমি কিবা গালি পাৰিছিলা আৰু মোক ফোন কৰিবলৈ মানা কৰিছিলা, কি কথা কোৱা তুমি? মই কেতিয়া গালি দিলো ভন্টিক? তুমি কি সুধিছা হেতু কোৱা। ঘৰলে পুলিচ অহা কথাটো ভন্টিয়ে মোক ফোন কৰি কৈছিল, মই মাত্ৰ কৈছিলো যে যিকোনো সময়ত দাদাক ফোন কৰি এইবোৰ কথা নকবা, কিবা থাকিলে তুমি মোক ফোন কৰি কবা। বয়স হিচাপে সেইটোকে কৈ মই কিবা ভুল কৰিলো নেকি? কিন্তু পাৰিজাতে তো ও তার মানে পারিজাতে তোমাক ফোন করে মোর কথা কিবা বেয়া কই লগাইছে ন? ঠিকই আছে দিয়া, আর তুমি ভনিয়ার কথা বিশ্বাস করে মোর লগত তর্ক করিবলে আহিছ? তর্ক নহয়ও, ইয়া তর্ক নহয় যদি কি? ও তুমি তো তোমার ভনিয়ার আখে মতক বেশি বিশ্বাস করা। হব, মই জাস কথা তো খুদিছো, মানে স্যার অফিসর এই অবস্থা। এক মিনিট, আপনার হয়েছে কি, কেউ এনেকা করছে? কেতিয়াবা আপনার প্রবলেম হবলে দিছো? কর্পোরেট কোম্পানির কিছু রুল রেগুলেশন আছে, হঠাৎ চাকরি এড়ে দিম বলে এড়ে দিব নয়, প্রাইভেট কোম্পানির কাম করলে এই রুল রেগুলেশন খিনি আপনার মানিব লাগিব। আমি ক্যামেরা পার্সন জুনক দেখাব অনুরোধ করছো, ইয়াতে যিখিনি বস্তু পড়ি আছে সকলবোৰ ডুপ্লিকেট, তেওঁলোকে টেন্ডার পাস করতে যিখিনি বস্তু ব্যবহার করিম বুলি নথিপত্র যোগান ধরেছিল এই সকলবোৰ আসলে ভুয়া নাকি? তই তই তো গুৱাহাটীলৈ যোৱা কথা আছিল, গুৱাহাটী নগৈ তই অফিচলৈ আছিল? কিন্তু কামবোৰ হৈ গ'ল যে। কি কাম? অফিচৰ কাম আছিল, মানে গুৱাহাটী ব্ৰাঞ্চটোৰ কামবোৰ চোৱা চিতা কৰিবলৈ যোৱাৰ কথা ভাবিছিল। ছাৰ সোমাব পাৰোঁনে? আহক। ছাৰ আমি আটাইকেইজনে চাকৰি এৰিব বিচাৰিছোঁ, বেয়া নাপাব ছাৰ, আমাৰো পৰিয়াল আছে, সময়ত দৰমহা নাপালে আমি কেনেকৈ চলিম? দৰমহা আকৌ কেলেই নাপাম? নহয় মানে ছাৰ অফিচৰ এই অৱস্থা। এক মিনিট, আপোনালোকৰ হৈছে কি, কিয় এনেকুৱা কৰিছে? কেতিয়াবা আপোনালোকৰ প্ৰব্লেম হ'বলৈ দিছো, কৰ্পৰেট কোম্পানীৰ কিছুমান ৰুল ৰেগুলেশ্যন আছে, হঠাৎ চাকৰি এৰি দিম বুলি এৰি দিব নোৱাৰে নহয়, প্ৰাইভেট কোম্পানীত কাম কৰিলে এই ৰুল ৰেগুলেশ্যনখিনি আপোনালোকে মানিব লাগিব, কি অসুবিধা পাইছে সেইবোৰ লিখিতভাৱে দিব লাগিব, তাৰপিছত আমি চিন্তা কৰিম। সময়ত আপোনালোকে দৰমহা পাব লাগেতো, আৰু
এইবোৰ আপোনালোকে চিন্তা কৰিব নালাগে। আহিছোঁ ছাৰ। দেখিছ অফিচৰ অৱস্থা কি হৈছে? এফালে ঘৰৰ সমস্যা, আনফালে থানাৰ লেঠা, আৰু অফিচত এয়া কি যে হ'ব নহয়। আৰু কেইদিনমান অপেক্ষা কৰা দেউতা, ঘৰৰ স্বাভাৱিক অৱস্থা ঘূৰি আহিলে সকলো ঠিক হ'ব। সেইটো ময়ো জানো, কিন্তু হ'ব কেতিয়া? হ'ব, অতি সোনকালেই হ'ব। প্ৰভাত। অঁ, ক'ৰ পৰা আহিলা? ক'ৰ পৰা মানে থানাৰ পৰা আহিলোঁ। থানাৰ পৰা? প্ৰভাত, কথাবোৰ কাণবাগৰি শুনিছোঁ, আচলতে হৈছে কি? এই এইবোৰ বহুত কথা দিয়া। চেহ, কথাবোৰ শুনি বেয়াই লাগিছে। তুমিতো কথাখিনি মোক গোটেইখিনি জনাব পাৰিলাহেঁতেন। কি কৰিবা, মোৰ জীৱনত অকস্মাত এটা ঘটনা ঘটি গ'ল। কথাবোৰে এনেকুৱা প্ৰভাৱ পেলালে যে মই হতভম্ব হৈ পৰিলোঁ। কথাবোৰ কাৰোবাক কওঁ নে নকওঁ, ক'লে ভাল হ'ব নে বেয়াই হ'ব, এনেকৈ অনেক প্ৰশ্ন মনলৈ আহিল। সেইকাৰণে কোৱা হোৱা নাই আৰু। তাৰমানে ৰুণজুন আৰু গুণগুণহঁতৰ কথাবোৰ সঁচা? সঁচা। বিয়াৰ দিনা ইমান ডাঙৰ এটা ঘটনা হৈ গ'ল, কি কৰিবা আৰু, এইবোৰ পাপৰে ফল চাগে। নাই নাই, তুমি তেনেকৈ কিয় কৈছা? চোৱা প্ৰভাত, তোমাক মই দোষাৰোপ কৰি কোৱা নাই, তোমাক মই ভাল পাওঁ কাৰণেহে। বুজিছোঁ প্ৰভাত, তোমাৰ এই অৱস্থাটো দেখি তোমাকনো মই কি বুলি সান্তনা দিম, মোৰ কোনো ভাষাই নাই। গৈ থাকোঁ দিয়া। এই সময়ৰ এটা বিগ ব্ৰেকিং নিউজ, যি সময়ত ৰুণজুন কাণ্ডই সমগ্ৰ অসমজুৰি চাঞ্চল্যৰ সৃষ্টি কৰিছে, সেই সময়তে চৌধুৰী পৰিয়ালৰ বিভিন্ন ধৰণৰ তথ্য পোহৰলৈ আহিছে। আজি আমি য'ত উপস্থিত আছোঁ তাতে এটা গৃহ নিৰ্মাণ হৈ আছে। মই কেমেৰা পাৰ্চন জুনক দেখুৱাবলৈ অনুৰোধ কৰিছোঁ যে মোৰ পিছফালে এটা গৃহ নিৰ্মাণ হৈ আছে, যিটো চৌধুৰী পৰিয়ালৰ উত্তৰায়ণ ভিল্লা নামৰ কনষ্ট্ৰাকশ্যন কোম্পানীটোৱে বনাই থকা এটা ঘৰ। আপোনালোকে সকলোৱে জানে যে উত্তৰায়ণ ভিল্লা নামৰ কনষ্ট্ৰাকশ্যন কোম্পানীটো গৃহ নিৰ্মাণ কাৰ্যৰ লগত জড়িত, কিন্তু আজি আমি ফাদিল কৰিম ন ন ধৰণৰ তথ্য। তেওঁলোকে গৃহ নিৰ্মাণ কাৰ্যত ব্যৱহাৰ কৰা মেটেৰিয়েলছ যেনে শিল, বালি, ইটা, এইবোৰ সকলোবোৰ ডুপ্লিকেট আমাৰ হাতত আহি পৰিছেহি। ইয়াৰ বিভিন্ন ধৰণৰ তথ্য মই কেমেৰা পাৰ্চন জুনক দেখুৱাবলৈ অনুৰোধ কৰিম যে ইয়াতে যিখিনি বস্তু পৰি আছে সেইখিনি সকলোবোৰ ভুৱা। আমি কেমেৰা পাৰ্চন জুনক দেখুৱাবলৈ অনুৰোধ কৰিছোঁ। তেওঁলোকে টেণ্ডাৰ পাছ কৰোঁতে যিখিনি বস্তু ব্যৱহাৰ কৰিম বুলি নথি পত্ৰ যোগান ধৰিছিল, এই সকলোবোৰ আচলতে ভুৱা নেকি? যদি সেইবোৰ ভুৱা নাছিল তেনেহ'লে এইবোৰ সামগ্ৰীৰে ঘৰ নিৰ্মাণ কৰাটো কিমান সুৰক্ষিত? নে ইয়াত কিবা মোটা ধনৰ লেনদেন আছে? মই চৰকাৰলৈ অনুৰোধ জনাম যে এনেধৰণৰ কনষ্ট্ৰাকশ্যন কোম্পানীক সোনকালে নিষেধাজ্ঞা কৰিব লাগে। কেমেৰা পাৰ্চন জুনৰ সৈতে মই কুলেন্দু ভূঞা, জি আছাম, নগাঁও। মামীয়াৰে ফোন কৰি মাতিছে, কিবা হেনো বিশেষ কথা আছে। এনে অফিচলৈ ওলাই অহাৰ পিছত মামীয়াৰে কেতিয়াও ফোন নকৰে, আজি ফোন কৰি মাতিছে, নিশ্চয় কিবা বিশেষ কথা আছে। আচলতে আমি সকলোৱে তাইক কিছুমান মিছা আশা দি আছিলোঁ, কিন্তু এতিয়া তাই নিজে বুজি পোৱা হৈছে যে এই সকলোবোৰ মিছা। তেনেকৈ কিয় কৈছা নেলাক্ষী? তোমালোকৰ কাণ্ড কাৰখানাবোৰ দেখি মই এনেকৈ ক'বলৈ বাধ্য হৈছোঁ। মই আৰু মোৰ ছোৱালীক বুজোৱাৰ সামৰ্থ্য নাই। সকলোকে কাম কৰিবলৈ এটা পৰিৱেশ লাগে, ইয়াত তেনেকৈ অন্ধকাৰ ভৱিষ্যত এটাৰ কথা ভাবি কাম কৰিম কেনেকৈ? চ' মই ভাবিছোঁ মই হয়তো আৰু ইয়াত নাথাকিব পাৰোঁ। ৰুণজুন বৰা চৌধুৰী, ই এক হত্যাকাণ্ড বুলি ক'ব খোজে নেকি? ক্ষমা কৰোঁ, এই ক্ষেত্ৰত আমি কোনো মন্তব্য দিব নোৱাৰোঁ। 24 ঘণ্টা ৱেইট কৰক, সকলো গম পাম। ধৰ